হয় জয়ন্ত, এই মুহূর্তলৈকে আমি দীঘলীয়া শাড়ী প্রত্যক্ষ করা নাই। আসলে প্রখর রোদর কারণে হব পাৰে, অকমান হয়তো সময় লৈছে, কিন্তু আশা করা হয়েছে যে 12 বজাৰ লগে লগে দর্শকে নিজৰ নিজৰ আসন গ্রহণ করব। কারণ কিয়, ইতিমধ্যে অসম ক্রিকেট সন্থাৰ পৰা আমি জানিছো যে বুকমাইশ্বৰ জৰিয়তে তেওঁলোকে যি 38,000 টিকট আছিল সকলোখিনি বিক্রী শেষ কৰিছে। কারণ এবাৰ টিকটৰ নিৰিখ যথেষ্ট কম আছিল, ষ্টুডেণ্টৰ কাৰণে 100 টকা, তাৰ ওপৰত 200, 400, 600, 800, 1000, 1000টো হল বক্সৰ টিকট, গতিকে সব টিকট বিক্রী হৈছে। কিন্তু এই মুহূর্তত দর্শকৰ যি দীঘলীয়া শাড়ী হব লাগিছিল সেই শাড়ী আমি প্রত্যক্ষ করা নাই। আমি আমার সিনিয়র কেমেরা পার্সন অঞ্জন আর মই আমি 1 নম্বৰ গেট, যিখন গেটেরে টিম ইন্ডিয়া আর টিম ইংল্যান্ড সোমাব, সেই গেটৰ সন্মুখতে আছো। এবাৰ আমি পরিবেশটো দেখুৱাইছো, ইয়াত টি শার্ট লৈ আৰু যিবোৰ কালাৰ কৰিবৰ কাৰণে ভাৰতীয় দলৰ ভাইটি ভাইটি কি কি কালাৰ আছে অকণমান দেখুৱাচোন, অকণমান দেখুৱাচোন কি কি কালাৰ আছে, কি এইটো কেপ, কেপ কেপ কিমান দাম, ইন্ডিয়া কেপ কিমান দাম, 50 রুপিয়া, আর এনেকা ধরনের ক্যাব 100 টাকা লো, কোরপরা আইসা, রঙিয়ার পর আইস, টিকিট লইছি অলরেডি, টিকিট লইছি 1000 টাকা করে লইছি, এটা 1000 টাকা, কোরপরা দক্ষিণ গাঁও, দক্ষিণ গাঁও গুয়াহাটি, কাক সাপোর্ট করবা, ইন্ডিয়া কোন প্লেয়ার, বিরাট বিরাট কোহলি, রোহিত শর্মা, বিরাট কোহলি, রোহিত শর্মা মাই ফেভারিট, কোরপরা মই বরপেটার পর আইছো, বরপেটা হয়, তুমি বরপেটার পর গতিকে বৰ্ষাপাৰা ষ্টেডিয়ামত আপুনি কোৱা ধৰণে অহা 5 তাৰিখে 5 অক্টোবৰ দিনাখন আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত এইবাৰৰ যি ICC এদিনীয়া বিশ্বকাপ, সেই বিশ্বকাপৰ উদ্বোধনী খেলখন অনুষ্ঠিত হ'ব আৰু তাত ইংলেণ্ডে পাৰ্টিচিপেট কৰিব, ইংলেণ্ড যোৱাবাৰৰ চেম্পিয়ন টীম। গতিকে ইতিমধ্যে বিশ্বকাপক লৈ যথেষ্ট উৎকণ্ঠা বৃদ্ধি হৈছে। ভাইটি তোমালোকে ক'ৰ পৰা আহিছা, হাৰ্দিক পাণ্ডিয়াৰ টি চাৰ্ট, আৰু তোমাৰ বিৰাট কোহলি, ক'ৰ পৰা আহিছা ভাইটি, ইহুৰ পৰা আহিছা, বিৰাট কোহলি চেঞ্চুৰি চাবা, চাব ইচ্ছা আছে, তোমাৰ ঘৰ ক'ত ভাইটি, মোৰ টিহু, টিহু ক'ৰ পৰা, টিহু হেলনা, হেলনা গাঁও, তুমি হাৰ্দিক পাণ্ডিয়া চাবা আছে নেকি, তোমাৰ ঘৰ, মোৰ টিহুৱে, টিহুৰ কোন জেগা, টিহু আপোনাৰ হেলনা, গোটেইকেইজন হেলনাৰে, হেলনা টিহু, হেলনা 8 জন আছে, ঠিক আছে, কেৱল কোহলিৰ খেলা চাবৰ কাৰণে, হয় টিহু হেলনা গাঁৱৰ পৰা আহিছে তেওঁলোকে এই বিৰাট কোহলি হাৰ্দিক পাণ্ডিয়াৰ খেল চাব আহিছে। আৰু জয়ন্ত, আপোনাৰ জৰিয়তে জনাইছোঁ যে ইয়াত যেতিয়া ইণ্ডিয়া ৱেষ্ট ইণ্ডিজৰ খেল হৈছিলে তেতিয়া ৰোহিত শৰ্মা আৰু বিৰাট কোহলিয়ে চেঞ্চুৰী কৰিছিলে, হেডমেয়াৰেও চেঞ্চুৰী কৰিছিলে, ঠিক তেনেধৰণে এই ষ্টেডিয়ামখনত কেইবাটাও চেঞ্চুৰীৰ ৰেকৰ্ড আছে। গতিকে ভাল খেল এখন দেখা পাব। যোৱাকালি বাংলাদেশ দলে শ্ৰীলংকা দলক পৰাজিত কৰিছে আৰু ইতিমধ্যে আজি গধূলিলৈকে আফগানিস্তানৰ দল আহি গুৱাহাটীত উপস্থিত হ'ব, যদিও তেওঁলোকে ভাৰতবৰ্ষত আহি উপস্থিত হৈছে। 5খন দেশ, ইণ্ডিয়া, ইংলেণ্ড, শ্ৰীলংকা, বাংলাদেশ আৰু আফগানিস্তান, পোন প্ৰথমবাৰৰ কাৰণে আফগানিস্তান আৰু বাংলাদেশে অসমলৈ আহিছে। ভাইটি ক'ৰ পৰা আহিছা তোমালোকে, আমি হাৰ্দিক পাণ্ডিয়াৰ ফেন হয়, আমি হাৰ্দিক পাণ্ডিয়াৰ বেটিংটো চাম, সেইকাৰণে আহিছোঁ আমি। আজি বঢ়িয়া খেল হব, আজি বিৰাট কোহলি এইটো ফেভাৰেট মাৰ, 100 তো হবই, এইটো তার ফেভাৰেট মাৰ, এই আইবই খেলিলে আইবই বিৰাট কোহলি ইয়াতে খেলার কারণে, তার 100 তো পাম মারিবই, ইন্ডিয়া কালার, ইন্ডিয়া কালার, বিৰাট কোহলি, ইণ্ডিয়া কালাৰ বিৰাট কোহলি। আৰু বিৰাট কোহলিৰ কাৰণে ফেভাৰেট গ্ৰাউণ্ড বুলি কৈছে ইয়াৰ ক্ৰিকেট প্ৰেমীয়ে, হয় ইয়াত আগতে চেঞ্চুৰী কৰিছে এইখন ষ্টেডিয়ামত, খুব ভাল খেলিছে শুভমন গিলৰ পৰা হাৰ্দিক পাণ্ডিয়াৰ পৰা জসমিত বুমৰা, সকলোখিনি খেলুৱৈ ইয়াত উজ্বলি উঠক। কাৰণ কিয়, বিশ্বকাপৰ প্ৰাক মুহূৰ্তত ৱাৰ্ম আপৰ এখন ভাল মেটচ আজি হ'ব আৰু এইবাৰ এই বিশ্বকাপ চেম্পিয়নৰ ক্ষেত্ৰত ভাৰতীয় দল প্ৰবল দাবীদাৰ জয়ন্ত, গতিকে আজিৰ খেলখনত জিকিলে আত্মবিশ্বাস বৃদ্ধি হ'ব, কাৰণ ডিফেণ্ডিং চেম্পিয়নৰ বিৰুদ্ধে খেল, খেলখনক সহজভাৱে নলয় টীম ইণ্ডিয়াই, টীম ইণ্ডিয়াই যোৱাকালি ইংলেণ্ডৰ সৈতে তেওঁলোকে আমিনগাঁৱত প্ৰেক্টিছ কৰিছিলে, গতিকে আজি এখন খুব ভাল খেল হ'ব, 2 বজাৰ লগে লগে ষ্টাৰ্ট হ'ব জয়ন্ত খেল।